ভাষণ দি থকাৰ মাজতে হঠাতে ধুমুকি ৰল অগপ সভাপতি অতুল বৰা। অসম গণ পৰিষদৰ আমবাৰীত থকা মুখ্য কাৰ্যালয়ত সাংবাদিকৰে মত বিনিময় কাৰ্যসূচী চলি আছিল তেতিয়া। ভাষণ দি থকাৰ মাজতে হঠাতে ধুমুকি ৰল অগপ সভাপতি গৰাকী। আমবাৰী কাৰ্যালয়ৰ নিচেই কাষতে থকা বুঢ়া জামে মছজিদৰ পৰা ভাহি আহিল আছাৰৰ নামাজৰ আজান। প্ৰায় 4 মিনিট সময়ৰ বাবে অগপ কাৰ্যালয়ত নিমাত নিষ্ক্ৰিয়। তাৰ পাছত পুনৰ ভাষণ আৰম্ভ কৰিলে অতুল বৰাই। বছৰৰ অন্তিমটো দিনত আয়োজন কৰা সাংবাদিকৰে মত বিনিময় অনুষ্ঠানত দল শক্তিশালী কৰাৰ পৰা লোকসভা নিৰ্বাচনৰ প্ৰস্তুতিক লৈ বহু কথাই ক'লে অগপ সভাপতি অতুল বৰাই। তাৰ মাজতে ক'লে নিজে গাহৰি খাই ভাল পোৱাৰ কথা। গাহৰি মোৰ খুব প্ৰিয় খাদ্য, গাহৰি ভাল পাওঁ। লাহে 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 গাহৰি মৰিলোঁ, য'তেই যাওঁ মোক গাহৰি দিয়া হয়। আৰু বেছিকৈ ইমানকৈ গাহৰি খালে মৰিয়ে নহয়, সেইকাৰণে গাহৰিটো কমাই দিছোঁ। লগতে ক'লে তেওঁ গাহৰি মাংস বহুত খায় যদিও সেই হিচাপত ব্যায়ামো কৰে। অৱশ্যে বেছি মাংস খোৱাটো স্বাস্থ্যৰ বাবে বেয়া, সেয়ে এতিয়া খোৱাটো অলপ কমাইছে। মই মনে মনে বিশ্বাস কৰোঁ এটা সুস্থ মনৰ বাবে সুস্থ স্বাস্থ্য খুব প্ৰয়োজন। আৰু সেইকাৰণে দৈনন্দিন শাৰীৰিক ব্যায়াম কৰোঁ। মই সুস্বাস্থ্যৰ অধিকাৰী এইটো নকওঁ, কাৰণ মই বেছিকৈ খাওঁ, বেছিকৈ খোৱাটো স্বাস্থ্যৰ কাৰণে অপকাৰী। শাৰীৰিক ব্যায়াম মানুহে যিমানেই নকৰক, যদি অতিমাত্ৰাত খোৱা যায় সাংবাদিকৰে মত বিনিময় অনুষ্ঠানত সভাপতি অতুল বৰাৰ উপৰি উপস্থিত থাকে দলৰ কাৰ্যকৰী সভাপতি কেশৱ মহন্ত, সাংসদ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যৰ লগতে কেইবাজনো বিধায়ক তথা জ্যেষ্ঠ নেতা। বিপুল বৰ্মন ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ভাষণ দি থকাৰ মাজতে হঠাতে ধুমুকি ৰল অগপ সভাপতি অতুল বৰা। অসম গণ পৰিষদৰ আমবাৰীত থকা মুখ্য কাৰ্যালয়ত সাংবাদিকৰে মত বিনিময় কাৰ্যসূচী চলি আছিল তেতিয়া। ভাষণ দি থকাৰ মাজতে হঠাতে ধুমুকি ৰল অগপ সভাপতি গৰাকী। আমবাৰী কাৰ্যালয়ৰ নিচেই কাষতে থকা বুঢ়া জামে মছজিদৰ পৰা ভাহি আহিল আছাৰৰ নামাজৰ আজান। প্ৰায় 4 মিনিট সময়ৰ বাবে অগপ কাৰ্যালয়ত নিমাত নিষ্ক্ৰিয়। তাৰ পাছত পুনৰ ভাষণ আৰম্ভ কৰিলে অতুল বৰাই। বছৰৰ অন্তিমটো দিনত আয়োজন কৰা সাংবাদিকৰে মত বিনিময় অনুষ্ঠানত দল শক্তিশালী কৰাৰ পৰা লোকসভা নিৰ্বাচনৰ প্ৰস্তুতিক লৈ বহু কথাই ক'লে অগপ সভাপতি অতুল বৰাই। তাৰ মাজতে ক'লে নিজে গাহৰি খাই ভাল পোৱাৰ কথা। গাহৰি মোৰ খুব প্ৰিয় খাদ্য, গাহৰি ভাল পাওঁ। লাহে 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 গাহৰি মৰিলোঁ, য'তেই যাওঁ মোক গাহৰি দিয়া হয়। আৰু বেছিকৈ ইমানকৈ গাহৰি খালে মৰিয়ে নহয়, লগতে ক'লে তেওঁ গাহৰি মাংস বহুত খায় যদিও সেই হিচাপত ব্যায়ামো কৰে। অৱশ্যে বেছি মাংস খোৱাটো স্বাস্থ্যৰ বাবে বেয়া, সেয়ে এতিয়া খোৱাটো অলপ কমাইছে। মই মনে মনে বিশ্বাস কৰোঁ এটা সুস্থ মনৰ বাবে সুস্থ স্বাস্থ্য খুব প্ৰয়োজন। আৰু সেইকাৰণে দৈনন্দিন শাৰীৰিক ব্যায়াম কৰোঁ। মই সুস্বাস্থ্যৰ অধিকাৰী এইটো নকওঁ, কাৰণ মই বেছিকৈ খাওঁ, বেছিকৈ খোৱাটো স্বাস্থ্যৰ কাৰণে অপকাৰী। শাৰীৰিক ব্যায়াম মানুহে যিমানেই নকৰক, যদি অতিমাত্ৰাত খোৱা যায় সেইটো স্বাস্থ্যৰ কাৰণে ক্ষতিকৰ হয়। সাংবাদিকৰে মত বিনিময় অনুষ্ঠানত সভাপতি অতুল বৰাৰ উপৰি উপস্থিত থাকে দলৰ কাৰ্যকৰী সভাপতি কেশৱ মহন্ত, সাংসদ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যৰ লগতে কেইবাজনো বিধায়ক তথা জ্যেষ্ঠ নেতা। বিপুল বৰ্মন ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।